বুকু মৰম জনাইছোঁ আপোনালোকক। বহুদিনৰ মূৰত এটা সুন্দৰ অন্তৰ লৈ, ভাল এটা মনোবৃত্তি লৈ মানুহে নামঘৰলৈ এটা পবিত্ৰ মন লৈ যিদৰে নামঘৰলৈ আহে, আজি আপোনালোক সকলো ইয়াত এটা পবিত্ৰ মন লৈ এজন শিল্পীক শ্ৰদ্ধাঞ্জলি জনাবলৈ আহিছে। সকলো লোকে আমি সংগীতৰ লগত জড়িত থকা মানুহ হিচাপে আপোনালোকক ধন্যবাদ জনাব খুজিছোঁ। আৰু যিটো ন্যায় প্ৰচেষ্টা চলি আছে বৰ্তমানে, আপুনি মই আমি সমগ্ৰ অসমৰ দেশবাসীয়ে যিটো প্ৰতিবাদ কৰি আছোঁ, আমি ন্যায় বিচাৰি আছোঁ। মই গান গোৱা মানুহ হিচাপে এই প্ৰতিবাদকাৰী হিচাপে আশা কৰিছোঁ আপোনালোকৰ নিচিনা ৰাইজে বিচৰা ধৰণে, ৰাইজৰ মনত সন্তোষ প্ৰকাশ হোৱাৰ ধৰণে এটা আমি জুবিন গাৰ্গৰ ক্ষেত্ৰত আমি ন্যায় পাম, তাতে আশা কৰি মই জুবিন দাৰ প্ৰসংগত ক'ব খুজিছোঁ। মই বিষাক্ত খঙাল সাপ, পৃথিৱীৰ ভিতৰত মানুহে সাপকেই বিষাক্ত বুলি ক'ব খোজে, আৰু সেই বিষাক্ত সাপ সংগীতৰ মূৰ্ছনাত, বিষাক্ত সাপেও সংগীতৰ মূৰ্ছনাত আপোন পাহৰি নাচিবলৈ ধৰে। আৰু এনেকুৱা এটা সংগীতৰ মায়া জালেৰে জুবিন গাৰ্গে গোটেই অসম, ভাৰত, গোটেই বিশ্বখনক গানেৰে যিটো পৰিৱেশ আনি দিলে, গানেৰে মোহিলে, গানৰ মন জয় কৰিলে। হয়তো বহু যুগৰ সাধনাৰ ফলত অসমবাসীয়ে এই পবিত্ৰ ভূমিত, অসমীয়াৰ এই পবিত্ৰ ভূমিত জুবিন গাৰ্গৰ নিচিনা এজন শিল্পীৰ জন্ম হৈছিল। দুৰ্ভাগ্য আমাৰ কেতিয়াবা অনুভৱ হয় প্ৰকৃতিৰ যেন কিবা এটা অভিশাপ, নিয়তিৰ কিবা অভিশাপ আমাৰ দেশখনৰ ওপৰত আছে যেন অনুভৱ হয়। সেয়েহে আজি কেইদিনমানৰ আগত ৰাজীৱ হদিয়াক আমাৰ মাজৰ পৰা যিদৰে কাঢ়ি লৈ গ'ল, আৰু ঠিক তেনেধৰণে আকৌ আপোনাৰ আমাৰ সকলোৰে প্ৰাণৰ শিল্পী জুবিন গাৰ্গকো আমাৰ মাজৰ পৰা কাঢ়ি লৈ গ'ল। আকৌ ক'ব খুজিছোঁ, মই কেতিয়াবা ভাৱ হয় যেন নিয়তিৰ কিবা অভিশাপ ৰাজ্যবাসীৰ, আমাৰ দেশৰ ওপৰত পৰিছে। এই অভিশাপ আমি সকলোৱে মিলি ঈশ্বৰৰ প্ৰতি প্ৰাৰ্থনা জনাই জুবিন গাৰ্গৰ আত্মাৰ চিৰশান্তিৰ কাৰণে আপোনালোকৰ লগতে ময়ো প্ৰাৰ্থনা জনাইছোঁ, জুবিনৰ আত্মাই চিৰশান্তি লাভ কৰক। আৰু জুবিন গাৰ্গৰ যিটো গানৰ ধাৰা, মই অকণমান কথা কৈ লৈছোঁ, আমনি পাইছে নেকি আপোনালোকে? জুবিন গাৰ্গৰ যিটো গীতৰ ধাৰা, ভূপেন হাজৰিকাৰ প্ৰথমে জ্যোতিপ্ৰসাদ শংকৰদেৱ, ৰাভা, জ্যোতি, ভূপেন্দ্ৰলৈকে যিটো অসমীয়া সংগীতৰ যিটো ধাৰা আছিল, তাৰ পিছতেই পশ্চিমীয়া সংগীতৰ এটা ধাৰাক, এটা নতুন ধাৰাৰ সৃষ্টি কৰি সুৰ পশ্চিমীয়া, ধৰণটো পশ্চিমীয়া, কিন্তু তাত অসমীয়া তত্ত্বটো সদায় জুবিন গাৰ্গে ব্যৱহাৰ কৰিছিল। য'ত টোকাৰীৰ ব্যৱহাৰ কৰিছিল, য'ত দতৰাৰ ব্যৱহাৰ কৰিছিল, য'ত ঢোলৰ ব্যৱহাৰ কৰিছিল, য'ত আমাৰ অসমীয়াৰ পেঁপাটোৰ ব্যৱহাৰ কৰিছিল, অথচ সি আছিল পশ্চিমীয়া। আৰু এই ধাৰাটোক একেৰাহে 40টা বছৰ কোনো অৱনমিত নোহোৱাকৈ প্ৰগতিৰ জখলাত সদায় উচ্চ আসনত জুবিন গাৰ্গে গৈ শেষত উচ্চ শৃংগকো গীতেৰে কঁপাব পাৰিছিল। উচ্চ শৃংগকো জুবিন গাৰ্গে গীতেৰে কঁপাইছিল। তেনেকুৱা এজন শিল্পীৰ বিয়োগত আমি মৰ্মাহত হৈ, আৰু শেষত উদ্যোক্তাসকলক মই বিশেষকৈ ইয়াৰ মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াক ধন্যবাদ জনাব খুজিছোঁ। আমি গান গোৱা মানুহ হিচাপে আমাৰ এজন শিল্পীক শ্ৰদ্ধা কৰিবৰ কাৰণে, শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে এই যি বিশাল প্ৰস্তুতি, এই প্ৰস্তুতিৰ বাবে মই পুনৰবাৰ শলাগ ল'ব খুজিছোঁ। আৰু শেষত মই জুবিন গাৰ্গক লৈ এটা লিখা গীত, মোৰ কণ্ঠ জুবিন গাৰ্গৰ কণ্ঠৰ লগত কোনো আকাশ পাতাল ডিফাৰেঞ্চ। জুবিন গাৰ্গে এটা বেলেগ ধৰণে গায়, আমিও বেলেগ ধৰণে গীত গাইছিলোঁ। মোৰ নিজৰ শৈলীৰে এটা গান জুবিন গাৰ্গৰ নামত মই লিখি গাইছিলোঁ। সাগৰ দেখিলোঁ, দেখিহে বুজিলোঁ,
সাগর দেখিল দেখিহে বুঝিল সাগর দেখিল দেখিহে বুঝিল সাগরে কাঢ়ি নিলে প্রাণ সাগরে কাঢ়ি নিলে প্রাণ হয়তো সাগরে বুঝি কেনে পালে হয়তো সাগরে চিনি কেনে পালে ই যে জাতির স্বাভিমান ই যে কলি যারে গান যা খেরুয়াই জাতিয়ে কান্দিছে চকুলো সাগৰ সমান চকুলো সাগৰ সমান সাগৰ দেখিলো দেখিহে বুজিলো সাগৰ দেখিলো দেখিহে বুজিলো সাগৰে কাঢ়ি নিলে প্ৰাণ সাগরে কাঢ়ি নিলে প্রাণ হয়তো সাগরে চিনি কেনে পালে হয়তো সাগরে বুঝি কেনে পালে ই যে জাতির স্বাভিমান ই যে কলি যারে গান সাগর গভীরতাই মাথু দুরঙ্কার ও সাগর গভীরতাই মাথু দুরঙ্কার তোর গভীরতাই ঝুঁকিব নোৱাৰে তোর গভীরতাই ঝুঁকিব নোৱাৰে অগাধ প্রতিভার যার অগাধ প্রতিভার যার উচ্চ শৃঙ্গ কপাব পারে জি উচ্চ শৃঙ্গ কপাব পারে জি গীতার কুরাত গীতার কুরাত সাগৰৰ প্ৰতি যাৰ অগাধ প্ৰেম সাগৰৰ প্ৰতি যাৰ অগাধ প্ৰেম সাগৰৰ সৈতে সেয়া আলিংগন সাগৰৰ সৈতে সেয়ে আলিংগন সাগৰৰ তলিতে খুবৰে সাগৰৰ তলিতে খুবৰে মন চলনাৰে নে অজানিতে চলনাৰে নে অজানিতে কাঢ়ি নিলি তাৰ প্ৰাণ ই যে জাতিৰ স্বাভিমান যে জাতির স্বাভিমান সাহস আছে যদি লবিনে খবর তই নীলজ্জ সাগর সাহস আছে যদি লবিনে খবর তই নীলজ্জ সাগর যা খেৰুৱাই জাতিয়ে বিনাই যা খেৰুৱাই জাতিয়ে বিনাই প্রকৃতি ম্রিয়মান যে কলি যারে গান যে কলি যারে গান
সাগৰ সিঁচি অমৃত মথাৰ সাগৰ সিঁচি অমৃত মথাৰ লক্ষ্য আছিল জেতাৰ লক্ষ্য আছিল জেতাৰ সাগৰ সিঁচি অমৃত মথাৰ লক্ষ্য আছিল জেতাৰ লক্ষ্য আছিল জেতাৰ অমৃত বিলাই সমাজ গঢ়িব অমৃত ছটিয়াই শান্তি আনিব অমৃত বিলাই সমাজ গঢ়িব অমৃত ছটিয়াই শান্তি আনিব লক্ষ কোটি জনতাৰ লক্ষ কোটি জনতাৰ লক্ষ কোটি জনতাৰ লক্ষ কোটি জনতাৰ সাগৰৰ তলিতেই দানৱ আছিল সাগৰৰ তলিতেই দানৱ আছিল মানৱৰ পোছাক কৰি পৰিধান মানৱৰ পোছাক কৰি পৰিধান কেলৈ কাঢ়ি নিলি প্ৰাণ কেলৈ কাঢ়ি নিলি প্ৰাণ কেলৈ কাঢ়ি নিলি প্ৰাণ আমাৰ জাতিৰ স্বাভিমান কেলৈ কাঢ়ি নিলি প্ৰাণ আমাৰ কলিজাৰে গান জয় জুবিন গাৰ্গ জয় জুবিন গাৰ্গ জুবিন গাৰ্গ অমৰ হওক জুবিন গাৰ্গ অমৰ হওক জুবিন গাৰ্গ অমৰ হওক ধন্যবাদ।